Hello friends, Maligaon e adbhut janjator majere ami aji goi asu location hunting ot ami kot jao ki koru ar mur logot kun kun goise janibor babe apnaloke video tu hekholoi sai thakibo. এতিয়া আহি পাইছে এটা ধুনিয়া লোকেশন এয়া রানী ফরেস্ট রানী ফরেস্ট এ দাদা লৈ আইছে আমাৰ ইয়া রানী ফরেস্টতে কৰে দাদা নামটো হৰিপ্ৰসাদ প্ৰধান হৰিপ্ৰসাদ প্ৰধান এ দাদা আমাক এটা লোকেশন দেখাব আমি যোনটো শুটিংৰ কাৰণে লোকেশন হান্টিং কৰি আহিছো আৰু এ আছে গৌৰী ধুনিয়া কেমেৰা ইকে আছে ইয়া ভৱেশ ছাৰ ছাৰ হাই বহুত দিনৰ ছাৰ লগ পাইছে মুম্বাইৰ পৰা আহিছে লগে পোৱা নাছিলোঁ উঠিবলৈ এয়া আমি ডাইৰেক্ট নেচাৰৰ মাজত রানী ফরেস্ট আৰু অলপ ভিতৰলৈ যাওঁ আমি হয় চাওঁ কি কি পাওঁ একদম মানে প্ৰকৃতিৰ মাজত আজি আৰু কি এলেকা চুকুৰবেৰিয়া অ'কে আমি এতিয়া এইটো ৰাস্তাৰে আগবাঢ়ি যাম আমাৰ এয়া এজন ছিংগাৰ লৈ আহিছোঁ মিষ্টাৰ ত্ৰিদীপ কেনেকুৱা লাগিছে তোমাৰ ফিলিং ফিলিং কেনেকুৱা ফিলিং বহুত ধুনীয়া প্ৰকৃতিখন গোটেই একেবাৰতে পালেতো ভালে লাগে গিলিডিং গিলিডিং যেন লাগি যায় গিলিডিং গিলিডিং তোমাৰ ফিল কোৱা মোৰ অঁ সেউজীয়াতে চাই কেনেকুৱা লাগিছে চকু মেলি থাকিব মন গৈছে মানে গুৱাহাটীৰ গেলা জামত যেতিয়া আমি ফচিছিলোঁ মালিগাঁৱত তেতিয়া ভাবিছিলা নে এনেকুৱা এটা জেগাত আহি পাম বুলি বিচাৰি ফুৰিছিলোঁ আৰু ভাল লাগিছে এতিয়া আৰু এয়া গৌৰী কোৱা কেনেকুৱা ইমান ভাল পাইছে যে প্ৰত্যেকে কেমেৰা অন কৰি লৈছে আৰু কেপচাৰ কৰি ৰাখিবলৈ চেষ্টা কৰিছে মানে যাতে কেতিয়াবা আমি বোৰ হলে মানে সেইখিনি চাই পেলাই শান্তি শান্তি অনুভৱ কৰিব পাৰোঁ মই জাগা নহ'ব বুলি নানিলোঁ আমি একচুৱেলি কিছুমান মানে এনেকৈ সৰু সৰু শ্বৰ্ট ফিল্ম প্ৰথম কৰিবলৈ ওলাইছে ফিচাৰ ফিল্মৰ প্লেনিং আছে গতিকে ছাৰ কওকচোন আপোনাৰ এতিয়া যোনটো নেক্সট প্ৰজেক্ট আহি আছে নেক্সট প্ৰজেক্টটো বেচিকেলি আমি এনেকুৱা টাইপে নেচাৰৰ মাজত বিচাৰোঁ চাওঁ কিমান কি এক্সপ্ল'ৰ কৰিব পাৰোঁ আজি আগতে লোকেশ্যনবোৰ চাই লওঁ আৰু এয়া হ'ল ভৱেশ ভৱেশ দা প্ৰদীপ ভৱেশ আপোনালোকে চিনেমাবিলাক দেখা পায় তেওঁলোকে একশ্যন ডিৰেকশ্যন কৰিছে তাৰ ভিতৰত আপোনাৰ সুমা পৰশতে আপোনাৰ প্ৰথম আছিলে নেকি বাৰু হয় সুমা পৰশতে সুমা পৰশতে তাৰপিছত খাৱৈ তেনেকৈ মানে বহুতখিনি চিনেমা কৰিছে এয়া ছাৰ আৰু এয়া গৌৰী শংকৰ হ'ল ওৱান মেন আৰ্মি বুলি ক'ব লাগে এওঁ চব কামেই কৰে আৰু এওঁ হ'ল মিউজিক ডিৰেক্টৰ লগতে এক্টিং কৰে এক্টিং কৰোঁ লিখে স্ক্ৰিপ্ট ৰাইটাৰো আৰু ইজন দেখিছেনে গান গায়ে গৈ আছে তেওঁ গতিকে গান গায়ো তেওঁ লিখেও গোটেই মানে মাল্টি টেলেণ্টেড মানুহখিনি ইয়াত গোট খাইছেহি আৰু এতিয়া আহি আহি আমি এখন সৰু গাঁও মানে পাইছোহি সেয়া দেখা পাইছেনে আজি মানে ভিডিঅ'টো সেইটো কাৰণে মই মিউজিক দিয়া নাই কি কাৰণে গম পাইছে এয়া লৈ আনিছোঁ মিউজিক এক্সট্ৰা আৰু ইয়াত দেখিছেনে ফ্লাইট গৈ আছে অলপ আগত এয়াৰপৰ্ট আছে এয়া আমি এতিয়া আহি পেলাই মাজত পালোহি তেতিয়া এই দাদা ইয়াত পাইছেহি প্ৰধান দা আৰু তেওঁৰ লগত আৰু এজন দাদা আহিছে এওঁলোক ইয়াতে চাকৰি কৰে দাদা আপোনাৰ নামটো ৰবি নুজুৰি ৰবি নুজুৰি সেই দাদাহঁতে আমাক এতিয়া আমাক ফৰেষ্টখন এক্সপ্ল'ৰ কৰাব এইখন গাঁও নেকি আপোনাৰ ঘৰ ইয়াতে নে আমিনগাঁৱত ঘৰ আৰু দাদাৰ ঘৰ ইয়াতে ধুনীয়া ধুনীয়া ঠাইতে আপোনাৰ ঘৰটো প্ৰাকৃতিক পৰিৱেশৰ মাজত ধুনীয়াকৈ থাকে এইবিলাক অৰ্কিড ধুনীয়া ধুনীয়া অৰ্কিড আছে আৰু এয়া আজাৰ ফুলিছে মানে এইটো ছিজনত ভাল লাগে কৃষ্ণচূড়া আপোনাৰ সোণাৰু এইবিলাক অৰ্কিডবিলাক ধুনীয়া ফুলে বহুত দিনৰ মূৰত ভিডিঅ' দিব পৰা নাই আজি দিছোঁ কাৰণ ক'তো যোৱা নাছিলে বহুত বেমাৰ আজাৰো হৈছিলে অলপ মাজতে হস্পিটেলত থাকিলোঁ এতিয়া সেইকাৰণে নতুনকৈ আকৌ কাম কৰিম বুলি ভাবিছোঁ গতিকে ওলাই আহিছোঁ আপোনাক পাই থাকিব ভিডিঅ' হাতী পাব বাঘ আছে বাঘ আছে নেকি মাজে মাজে আগতে ভালুকো আছিল ভালুকো আমি বাৰু বহুত দিন দেখা নাই এতিয়া হয় হয়
আৰু ইফালে মানে এটো মেঘালয় এটো ইফালে মেঘালয় এটো এটো আমাৰ হিমাত ন হিমা আই তাৰ পৰা হিমা নিগুৱা আছে ই মাটি হিন যাতে মাটি হিটো এটো মেঘালয় মেঘালয় আৰু আমি বৰ্তমান আছো অসমত এটো সাইড হল মেঘালয় আৰু খাব পৰা হৈছে ইতিয়া এইটো খাই বুলি কৈছে মোক খাই পোৱা নাই আজিলৈকে আপোনাক খাই পাইছে নাই জনাব ঊলকচু খাবলৈ ভাল ডিঙি ধৰিলে জমকাল এইটো কয় নেকি এইবিলাকতো মেক্সিমাম চেগুন গছ আছে ন দাদা এইবিলাক চব চেগুন আৰু চেগুন গছৰ লগত মানে শুনামতে বেলেগ গছ নহয় বোলে খুব কম হয় এই এনেকুৱাই আৰু ধৰক এনেকৈ ডাঙৰ গছ নহয় কি কাৰণে নহয় বাৰু ইয়াৰ হিটটো বেছি গৰমটো বেছি গৰমটো বেছি সেইকাৰণে আৰু ডাঙৰ ডাঙৰ পাতবিলাকৰ কাৰণে সোনকালে পচি নাযায় মানে সেইটো আপোনাৰ ইয়াত কিমান বছৰ হ'ল মোৰ এতিয়া মই 21 ফেব্ৰুৱাৰী 20 তাৰিখে জানো এনে বাকী আপুনি হেৰিয়ত কাজিৰঙা চাইডে আছিলে ইয়াত মই কাজিৰঙা মই ওৰাঙত থাকি আহিছোঁ ওৰাঙত থাকিছে হয় তাৰপিছত এইবাৰ মই চিলভিকালচাৰ আমচৈত আছিলোঁ হয় হয় চাৰ এণ্ডাৰত হয় আগতে আপোনালোকে দেখা পাইছে পবিতৰাত গৈছোঁ কাজিৰঙাত গৈছোঁ নামেৰিত গৈছিলোঁ ভিডিঅ' বনোৱা নাই এতিয়া এয়া আমি আজি আছোঁ বৰ্তমান ৰাণী ফৰেষ্টত আজি ৰাণী ফৰেষ্টত আপোনালোকৰ এটা ভিউ দেখালোঁ আৰু দেখা পাই থাকিব ধুনীয়া ধুনীয়া ৰাস্তা এতিয়া আমি অলপ আগলৈ যাওঁ বুলি গাড়ীত বহিলোঁ এতিয়া এইটো মেঘালয়ত সোমালোঁ নেকি আমি এই আমি এতিয়া মেঘালয়ত সোমাইছোঁ আমি মানে ড্ৰোন শ্বট এটা ল'ব লগা আছিলে সেইকাৰণে ওপৰত আহিলোঁ কাৰণ আমি ড্ৰোন শুনা নাই সেইকাৰণে ইয়াৰ পৰাই ল'ম আৰু ন ঘূৰি এয়া চাওক ড্ৰোনত মই এতিয়া কেমেৰাটো পঠাই দিম খালি ৰ'দটো অলপ বেছি বাকী বাকীটি ভালেই লাগিছে গেপ থকা লাগা নাই এই সেই কাৰণে কাৰণ সেইটোৱে সীমা সেইটোৱে সীমাটো কুঠাৰ ভাঙা বুলি কয় নেকি কুঠাৰ ভাঙা হ'ব পাৰে মানে এইটো কুঠাৰ ভাগি যায় থাকে বহুত টান চাই গছটো সেইকাৰণে নামটো কুঠাৰ ভাঙা এইটো এইটো গছটো ইয়াৰ পৰা মেডিচিন হয় আপোনাৰ কালাৰ হয় এইটো এইটো গছটো টুকনা গছ বুলি কয় ইয়াৰ বাকলটো এইটো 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 কালাৰ চালাৰ কালাৰ বনায় নহয় নহয় আপোনাৰ কাপোৰৰ যিটো কালাৰ এই গছজোপাৰ কথা কৈছে দাদাই সেইজোপা গছ বোলে বান্দৰ কাণ্ড আপোনালোকক জুম কৰি দেখাই আছোঁ ৰ'ব এনেই শকন বুলি জানো আমি এইজোপা বান্দৰ কাণ্ড এনেই শকন ন আৰু মানে বান্দৰ কাণ্ড বুলি কোৱা কাৰণটো কি বান্দৰটো তাৰমানে সেই য'ত ফলটো লাগে গুটিকেইটা লাগে তালৈকে যাব নোৱাৰি নোৱাৰি গ'লে তাৰমানে ঠাণ্ডিটো ভাঙি যায় ভাঙি গ'লে সেই কাণ্ডে খাব নাপায় সেইকাৰণে বান্দৰ কাণ্ড সেইকাৰণে আচ্ছা ভাল লাগে দেই আমাৰ প্ৰকৃতিৰ মাজত কিছুমান ইমান এনেকুৱা মানে চিন্নুকৰ গছ কিছুমান চিনি পাইছে ভাল লাগিছে এয়া আমি এতিয়া তলত নামি আহিলোঁ অসম পালোহি আৰু ইয়াত এইটো হ'ল বোলে আই বি মেঘালয় আৰু এইখন হ'ল আমাৰ অসমৰ সীমান্তত আছে এখন ইয়াত আমি এতিয়া চাহ খাম দেখা পাইছেনে এইবিলাক চাহ খাই আকৌ বেলেগ এটা লোকেশ্যনত যাব লাগিব আৰু এতিয়া খাই বৈ উঠিছোঁ গাড়ীত মই তামোল খালোঁ ইয়াত টিপ আৰু এতিয়া ফাইনেলি আমি ধুনীয়া একদম জংঘলৰ মাজত আহি গ'লোঁ এয়া হ'ল কেঁচা ৰাস্তাৰে জংঘলৰ মাজত আহিলোঁ মজা আৰু এয়া হ'ল টমি ঘৰ ইয়াত মানে হাতীৰ কাৰণে হেৰি কৰে আৰু মানুহে যাতে গছ কাটিলে মানে চাব পাৰে ইয়াত ৰখিবৰ কাৰণে আৰু ইয়াত এইটো মোৰ ওচৰত আছে গোটালো কেমেৰা একদম মানে কিবা ফিল্ম এখন শ্বুটিং হৈ থকা যেন লাগিছে আমি যোনটো লোকেশ্যনত আহিছোঁ মানে খুব ভাল লাগিছে ইয়াত উঠিব পৰা হেৰিটো নাই ন জখলাত নাই উঠিব নোৱাৰি ইয়াতে হা টিভিত ফটো মাৰা লোকেশ্যন হাণ্টিং আৰু এতিয়া আমাক লৈ যাব দাদাই এটা মানে ধুনীয়া লুঙিয়া ৰাস্তাৰে এইটো ৰাস্তাই আমাক বোলো ফুৰাব নিম বুলি আছে দাদা এইফালে হাতী চাতি ওলাই নেকি নাই ন আৰু এতিয়া আমি এই ৰাস্তাৰে গৈ আছোঁ আহা এইফালে আহি যোৱা দেখা পাইছেনে কিমান ধুনীয়া ঠাই আপোনাৰ ইয়াৰ ভিতৰত ডিউটি মাৰিব আহেনে
আজি আমি আসলে এই রানী ফরেস্টত আইছো লোকেশন হান্টিংৰ কাৰণে নতুন আমাৰ আহিবলগীয়া প্ৰজেক্ট কিছুমান আছে এই কাৰণে আপোনালোকে হয়তো এতিয়ালৈকে এই ভিডিঅ'টো চাই ভাল পাইছে আৰু চাই থাকক অগৰু গছ যোনটো নেকি হাঁচি গছ বুলি কয় হাঁচি গছৰ ওপৰত নেক্সট ভিডিঅ'ত আপোনালোকক দেখাম ৰ'ব এইবিলাক এতিয়া শাল গছ চেগুন সেইবিলাক গছৰ মাজেৰে আমি এতিয়া আহি আছোঁ আৰু এইখিনি গছ দাদাই কোৱা মতে নিজে নিজে হয় এইটো চৰাই হেৰি কৰাৰ ফলত হয় নেকি বাৰু চৰাই হয়নে নিজে শিপাৰ দৰে হয় এই বস্তুটো অঁ ইয়াতে এটা পাংখা হয় যেনেকৈ অঁ এইটো উৰি উৰি আহে যে ফেনৰ সেই ইয়াৰে হয় নেকি সেইটো অঁ মাজতে ফেচবুকত এটা ভিডিঅ' দেখিছিলোঁ ধুনীয়াকৈ অক্টোবৰ যোনটো পৰে বুলি কৈছিলোঁ এইটো বস্তু ভাল গছ আমি এতিয়া গোটেই জংঘল ঘূৰিলোঁ আপোনালোকে দেখালোঁ ৰাণী ফৰেষ্ট আৰু এতিয়া আমি যাম লোকেল ধাবা লোকেল ধাবাত খাব যাম কি খাওঁ দেখা হ'ব গাড়ীয়ে সামৰিছে কেমেৰা আকৌ আপোনাক লগ পাম ভাল লাগিলে আজি আপুনি ইমানখিনি আমাৰ এক্সপ্ল'ৰ কৰালে ধন্যবাদ খৰি পচাদা এতিয়া গ'ল আমি এতিয়া যাম লোকেল ধাবাত গ'ল আমি এতিয়ালৈকে খোৱা নাই ভাত আহি পালোঁ লোকেল ধাবা এয়া ছাৰহঁতক লৈ আনিছোঁ আজি লোকেল ধাবাত আহিছে কেনেকুৱা লাগিছে কি খাম বুলি আহিছে বাহিৰৰ পৰাতো কিবা লোকেল ধাবা আমাৰ এতিয়া নাম দেখা পাইছেনে কিমান ভিৰ এয়া নাম ৱেটিঙত আহি আছে মোৰ ৱেটিং লিষ্টত আৰু এইবিলাক চব মানুহ আহি পেলাই এইবিলাক ৰখি আছে ৱেটিঙত আৰু চবেই কেবিনে কেবিনে আছে আৰু এতিয়া আমি অলপ পাছত খাম আৰু ইয়াত ধুনীয়া দেখা পাইছেনে পৰিৱেশটো কিমান ধুনীয়া Although we show up and make a statement Everything I do so instinctive and so passionate Every word I move so descriptive like an adjective I got a vendetta against people who patented Being negative when you should be getting after Ama khaibu hol ta khaibu udai jao Eya sokolo gaid ahilo bhal lagile apnalok aku notun ta video log pai tar prosike Yeah চাহ এটা খাই বৈ ল'লোঁ এতিয়া আমি গাড়ীত আকৌ উঠোঁ মই চাল তামোল কমেডি এইটো